নমস্কাৰ আজিৰ এই ভিডিঅ'টোত আমি শিকিবলৈ যত্ন কৰো দেয়াৰ হ্যাজ বিন বা দেয়াৰ হ্যাভ বিন আমি কেনেদৰে বিভিন্ন বাক্যত ব্যৱহাৰ কৰিব পাৰো কি অৰ্থৰ বাবে আমি দেয়াৰ হ্যাভ বিন বা দেয়াৰ হ্যাজ বিন ব্যৱহাৰ কৰিব পাৰো এই ভিডিঅ'টোত এই সকলোখিনি কথাৰ বিষয়ে ডিসকাস কৰিম আজিৰ এই ভিডিঅ'টো খুব ইন্টাৰেষ্টিং আৰু খুব ইম্পৰ্টেন্ট হ'ব আপোনালোকে যদি হেখলৈকে চাই থাকে আপোনালোকে ডেফিনেটলি এই ভিডিঅ'টোৰ পৰা দেয়াৰ হ্যাভ বিন বা দেয়াৰ হ্যাজ বিন কেনেদৰে ব্যৱহাৰ কৰিব পাৰো তাৰ বিষয়ে জানিব পাৰিব সো আহক এতিয়া টপিকটো ডিসকাস কৰো There have been আমি দুটা সিচুয়েশনত ব্যৱহাৰ কৰিব পাৰো প্ৰথমটো সিচুয়েশন হল যেতে কোনো এটা কাম বা কোনো এটা অ্যাকশন কমপ্লিট হল বুলি কবলৈ যাও তেনেকুৱা ক্ষেত্ৰত আমি there have been ব্যৱহাৰ কৰিব পাৰো কেনে ধৰণে কমপ্লিট হ'ব লাগিব আমি বাক্যটোৰ দ্বাৰা বুজাম যে কৰবাত কিবা এটা অ্যাকশন কমপ্লিট হল বা কৰবাত কোনো এটা অ্যাকশন হৈ গল তেনেকুৱা ক্ষেত্ৰত আমি there have been ব্যৱহাৰ কৰি বাক্যখিনি ক'ব লাগে মই এটা এক্সাম্পলৰ মাধ্যমেৰে আপোনালোকক বুজাবলৈ যত্ন কৰো সো মই যদি এটা বাক্য কওঁ যে মোৰ লিখাখিনিত ভুল হৈ গল মোৰ লিখাখিনিত ভুল হৈ গল বা এটা ভুল হৈ গল সো এই বাক্যটো চাওক মই কি কৈছো মোৰ লিখাখিনিত এটা ভুল হৈ গল মই কৰবাত কিবা এটা হৈ গল বুলি কৈছো কৰবাত কিবা এটা একচন হৈ গল তেনেকুৱা ক্ষেত্ৰত আমি এই বাক্যবোৰ there have been এৰে ব্যৱহাৰ কৰিব লাগে বা there have been এৰে বাক্যখিনি কমপ্লিট কৰিব লাগে আমি কেনেদৰে কৰিম এই এক্সাম্পলটোকে আমি হোৱাইট বোৰ্ডত লিখি বুজিবলৈ যত্ন কৰো এতিয়া আপোনালোকে বোৰ্ডত বাক্যটো দেখি আছে বাক্যটো কি লিখা আছে there has been a mistake in my writing সো বাক্যটোক মই কি কৈছিলো মোৰ লিখাখিনিত এটা ভুল হৈ গল বা ভুল হল সো ভুল হল কৰবাত কিবা এটা হল বুলি কৈছো তেনেকুৱা ক্ষেত্ৰত মই কলো যে অলৰেডি একচনটো কমপ্লিট হল ভুল হোৱা কামটো হৈ গল তেতিয়া মই কৈছো যে there has been a mistake in my writing মোৰ লিখাখিনিত এটা ভুল হল সো তেনেকুৱা ক্ষেত্ৰত যেতিয়া আমি বাক্যটোৰ দ্বাৰা ক'ব বিচাৰিম যে কোনো এটা একচন কমপ্লিট হল কৰবাত কিবা এটা কাম হল তেনেকুৱা ক্ষেত্ৰত আমি there has been ব্যৱহাৰ কৰিব লগা হয় এতিয়া চাও আমি নেক্সট এটা এক্সাম্পল নেক্সট এক্সাম্পলটো আমি ক'ব পাৰো যে আমাৰ স্কুলত এখন সিৰিয়াস ডিসকাশন হল আমাৰ স্কুলত এখন সিৰিয়াস ডিসকাশন হল সিৰিয়াস ডিসকাশন আপোনালোকে নিশ্চয় বুজিছে সো অলৰেডি কৰবাত কিবা এটা একচন কমপ্লিট হল বুলি কৈছো মই কৈছো যে আমাৰ স্কুলত এখন সিৰিয়াস ডিসকাশন হল মানে একচনটো কমপ্লিট হল কৰবাত কিবা এটা হল কোড হল আমাৰ স্কুলত হল সো ইয়াত কোনো সাবজেক্ট নাই ই যেতিয়া এনে ধৰণৰ বাক্যবোৰত আপোনালোকে সাবজেক্ট বিচাৰি নাপায় তেনেকুৱা ক্ষেত্ৰত আমি there to as a subject হিচাপে ব্যৱহাৰ কৰিব লাগে যদি আমি এই বাক্যটোকে আমাৰ স্কুলত এখন সিৰিয়াস ডিসকাশন হল বুলি ক'বলৈ যাও আমি বাক্যটো কেনেদৰে ইংৰাজীলৈ ট্ৰান্সলেট কৰিম আপোনালোকে এবাৰ কৰি চাবলৈ যত্ন কৰক তেতিয়ালৈকে মই বোৰ্ডত এই সেন্টেন্সটো লিখিবলৈ যত্ন কৰো সো এতিয়া আপোনালোকে বোৰ্ডত নিশ্চয় সেন্টেন্সটো দেখিছে সেন্টেন্সটো সব কি লিখা আছে there has been a serious discussion at our school সো বাক্যটো সব কি আছে there has been a serious discussion মানে এই has been টো কি বুজালে there has been টো কি বুজালে কৰবাত কিবা এটা একচন কমপ্লিট হল সো মই কৈছো যে there has been a serious discussion মানে এটা সিৰিয়াস ডিসকাশন হল আলোচনা হল এটা মানে একদম আপোনাৰ সিৰিয়াস ভাবে কোনো এটা টপিকৰ ওপৰত আলোচনা হল কি কৈছে there has been a serious discussion কোড হল at our school আমাৰ স্কুলত হল আমাৰ স্কুলত এখন বিশেষ আলোচনা হল বা এখন সিৰিয়াস ডিসকাশন হল মানে ডিসকাশন হোৱা কামটো কমপ্লিট হল যদি আপুনি কমপ্লিট নাই হোৱা বুলি ক'বলৈ যায় যদি চলি আছে বুলি ক'বলৈ যায় তেনেকুৱা ক্ষেত্ৰত আপুনি টাইমটো লগাব লাগিব for 2 hour for 2 days whatever it is আপুনি তাৰ বিষয়ে এড কৰিব লাগিব এতিয়া চাও আমি নেক্সট এটা এক্সাম্পলটো মই ক'ব পাৰো যে আমাৰ অফিচলৈ অহা ৰাস্তাত ধৰক আপুনি অফিচত কাম কৰে বা আপুনি কলেজত কাম কৰে আপুনি কৈছে যে আমাৰ কলেজলৈ অহা ৰাস্তাত এটা এক্সিডেন্ট হল আমাৰ কলেজলৈ অহা ৰাস্তাত এটা এক্সিডেন্ট হল এই বাক্যটো চাওক এই বাক্যটোত আপুনি কিবা সাবজেক্ট বিচাৰি পাইছেনে ডেফিনেটলি নাই পোৱা আপুনি বাক্যটো ভাবক যে আমাৰ কলেজলৈ স্কুললৈ অফিচলৈ অহা ৰাস্তাত এটা এক্সিডেন্ট হল মানে এক্সিডেন্টটো হৈ গল অলৰেডি কমপ্লিট হল কমপ্লিটেড একচন তাত কোনো সাবজেক্ট নাই কোনে কৰিলা আমি কোৱা নাই কৰবাত কিবা এটা হল বুলি কৈছো যেতে এনে ধৰণে কৰবাত কিবা এটা হল বুলি ক'ব লগা হয় তেনেকুৱা ক্ষেত্ৰত there আমি as a subject হিচাপে ব্যৱহাৰ কৰো তেতিয়া আমি বাক্যটো কেনেদৰে ট্ৰান্সলেট কৰিম ইংৰাজীলৈ আপোনালোকে এবাৰ ইংৰাজীলৈ ট্ৰান্সলেট কৰি চাবলৈ যত্ন কৰক তেতিয়ালৈকে মই বোৰ্ডত সেই সেন্টেন্সটো লিখিবলৈ যত্ন কৰো এতিয়া আপোনালোকে বোৰ্ডত নিশ্চয় সেন্টেন্সটো দেখিছে সেন্টেন্সটো কি লিখা আছে there has been a accident there has been a accident মানে there has been মানে এটা কাম হল কি কামটো হল a accident হোৱা কামটো হল there has been a accident on the way to office
on the way to our office আমাৰ অফিচলৈ অহা ৰাস্তাত এটা এক্সিডেন্ট হ'ল মানে এক্সিডেন্ট হ'ল বুলি কৈছো মই হৈছিল বুলি কোৱা নাই সো যেতিয়া হ'ল বুলি কম তেতিয়া আমি has been ব্যৱহাৰ কৰিম আমি কলো যে there has been an accident on the way to our office আমাৰ অফিচলৈ অহা ৰাস্তাত এটা এক্সিডেন্ট হ'ল অলৰেডি মানে একচনটো কমপ্লিট হ'ল সো যেতিয়া এনে ধৰণে আমি সাবজেক্ট নাপাওঁ কৰবাত কিবা এটা হ'ল বুলি কবলৈ যাওঁ তেনেকুৱা ক্ষেত্ৰত আমি there as a subject হিচাপে ইউজ কৰো আৰু পাৰফেক্ট টেন্স বুজাবৰ বাবে আমি have been ব্যৱহাৰ কৰো এইখিনি লৈকে আপোনালোকে হয়তো নিশ্চয় এই কনসেপ্টটো বুজিব পাৰিছে আমি there have been অন্য এটা কাৰণতো ব্যৱহাৰ কৰো যেতিয়া আমি বাক্যটোৰ দ্বাৰা কবলৈ যাওঁ যে কোনোবা এটা কাম হৈ আছে কৰবাত কিবা এটা কাম চলি আছে বুলি কবলৈ যাওঁতেও আমি there have been ব্যৱহাৰ কৰো এই বাক্যখিনি কি বুজালে কৰবাত কিবা এটা অ্যাকশন কমপ্লিট হ'ল এতিয়া যদি আমি বাক্যটোৰ দ্বাৰা কবলৈ যাওঁ যে কৰবাত কিবা এটা কাম চলি আছে মানে অতীতৰ পৰা চলি আছে এতিয়াও হৈ আছে সো তেনেকুৱা ক্ষেত্ৰত আমি there have been ব্যৱহাৰ কৰিব পাৰো মই এটা এক্সাম্পলৰ মাধ্যমেৰে আপোনালোকক বুজাবলৈ যত্ন কৰো মই যদি কওঁ যে আমাৰ গাঁৱত আজি 5 বছৰ ধৰি এখন হস্পিটেল আছে আমাৰ গাঁৱত আজি 5 বছৰ ধৰি এখন হস্পিটেল আছে 5 বছৰ আগতে হস্পিটেলখন স্টাৰ্ট হৈছিল এতিয়াও চলি আছে সো তেনেকুৱা ক্ষেত্ৰটো আমি there have been ইউজ কৰি বাক্যখিনি ক'ব পাৰো আমি কেনেদৰে কম 2-4টা এক্সাম্পলৰ মাধ্যমেৰে বুজিবলৈ যত্ন কৰো এতিয়া আপোনালোকে বোৰ্ডত দুটা এক্সাম্পল দেখিবলৈ পাইছে ফাৰ্স্ট এক্সাম্পলটো সব কি কৈছে there has been a meeting at our college for 2 days সো এই বাক্যটো সব কি কৈছে there has been a meeting at our college for 2 days মানে মই যদি অসমীয়াত বাক্যটো কওঁ আপোনাক ক'ব পাৰো যে আমাৰ কলেজত দুদিন ধৰি এখন মিটিং চলি আছে আমাৰ কলেজত দুদিন ধৰি এখন মিটিং চলি আছে সো এই বাক্যটো সব কোনবা সাবজেক্ট আছে নে কোনে চলাই আছে আমি কৈছো নেকি নাই কোৱা আমাৰ কলেজত দুদিন ধৰি এখন মিটিং চলি আছে কৰবাত কিবা এটা চলি আছে যেতিয়া কৰবাত কিবা এটা বুলি বুজাই তেতিয়া আমি there as a subject হিচাপে ব্যৱহাৰ কৰো আৰু বাক্যটো বুজাইছে প্ৰেজেন্ট পাৰফেক্ট কন্টিনিউয়াস টেন্স দুদিন ধৰি আমাৰ কলেজত এখন মিটিং চলি আছে সো আমি এই বাক্যটো পাৰফেক্ট কন্টিনিউয়াস টেন্সত ক'ব নোৱাৰো গতিকে আমি প্ৰেজেন্ট পাৰফেক্টত ক'ব লগা হয় তেতিয়া আমি কম there has been a meeting এখন মিটিং চলি আছে there has been a meeting at our college for 2 days দুদিন ধৰি আমাৰ কলেজত এখন মিটিং চলি আছে তেনেকুৱা অৰ্থত আমি there has been ব্যৱহাৰ কৰিব পাৰো আৰু যেতিয়া আমি বাক্যটো কন্টিনিউয়াছত ক'ব লগা হয় চলি আছে বুলি ক'ব লগা হয় তেনেকুৱা ক্ষেত্ৰত আমি সদায় টাইমটো ব্যৱহাৰ কৰিব লগা হয় যেটো টাইম ফ্ৰেম হয় টাইম ফ্ৰেমটো ইউজ কৰিব লগা হয় আমি ইউজ কৰিলো for 2 days এই বাক্যটোত for 2 days টোৱে দুদিন ধৰি কামটো চলি আছে বুলি বুজাবৰ কাৰণে সহায় কৰিলে এনেকুৱা ধৰণৰ বাক্যত আমি টাইমটো সদায় ব্যৱহাৰ কৰিব লগা হয় ঠিক আছে নেক্সট এক্সাম্পলটো চাওক নেক্সট এক্সাম্পলটো কি কৈছে there has been কি আছে there has been a power cut since morning এই বাক্যটো কি কৈছে there has been a power cut since morning ৰাতিপুৱাৰ পৰা মানে ইলেক্ট্ৰিসিটি নাই ৰাতিপুৱাৰ পৰা পাৱাৰ কাট চলি আছে ৰাতিপুৱাই পাৱাৰ কাট আৰম্ভ হ'ল আৰু এতিয়াও পাৱাৰ কাট চলিয়ে আছে মানে এতিয়ালৈকে আপুনি ইলেক্ট্ৰিসিটি পোৱা নাই আপোনাৰ ইলেক্ট্ৰিসিটি কটা কামটো ৰাতিপুৱাই আৰম্ভ হ'ল এতিয়াও হৈ আছে এতিয়ালৈকে আপুনি পোৱা নাই তেতিয়া আপুনি বাক্যটো ক'ব there has been a power cut since morning ৰাতিপুৱাৰ পৰা পাৱাৰ কাট চলি আছে এনে ধৰণে আমি কন্টিনিউয়াস টেন্সত কিছুমান বাক্য প্ৰকাশ কৰিবলৈ যাওঁতেও আমি there have been ব্যৱহাৰ কৰিব পাৰো আৰু কন্টিনিউয়াস টেন্সত যেতিয়া ব্যৱহাৰ কৰিবলৈ যাব তেনেকুৱা ক্ষেত্ৰত সদায় বাক্যটোৰ শেষত যেটো টাইম ফ্ৰেম হয় টাইম ফ্ৰেমটো ব্যৱহাৰ কৰাটো অত্যন্ত প্ৰয়োজনীয় আশা কৰো এই ভিডিওটোৰ পৰা আপোনালোকে নিশ্চয় বুজিব পাৰিলে আমি there ৰ লগত have been কেনেদৰে বিভিন্ন বাক্যত ব্যৱহাৰ কৰিব পাৰো যদি এই ভিডিওটো ভাল পালে প্লিজ ভিডিওটো লাইক কৰক প্ৰথমতে লাইক কৰি লওক তাৰ পাছত সকলো ছাত্ৰ ছাত্ৰীৰ মাজত প্লিজ এই ভিডিওটো শেয়াৰ কৰক যাতে অসমৰ প্ৰত্যেকজন ছাত্ৰ ছাত্ৰীয়ে ঘৰতে থাকি ইংৰাজীৰ এই কথাবোৰ অতি সহজে শিকিব পাৰে আৰু যদি আপুনি এই চেনেলটোৰ জৰিয়তে স্পোকেন ইংলিশ বা ইংলিশ গ্ৰামাৰৰ বিভিন্ন সেন্টেন্স বা বিভিন্ন ট্ৰিকৰ বিষয়ে জানিব বিচাৰে তেতিয়াহলে চেনেলটো প্লিজ সাবস্ক্ৰাইব কৰি লৈ অল নটিফিকেশন অন কৰি লব মই আপোনালোকৰ বাবে এনে ধৰণৰ বিভিন্ন ভিডিও ৰেগুলাৰ আপলোড কৰি থাকো আপোনালোকে নটিফিকেশন পাব আৰু ভিডিওবোৰ চাব পাৰিব